আমি বঙাইগাঁও জিলাৰ মোটামুটি তিন চাৰি জেগামানত হেৰি কৰিলোঁ। মেইনলি উদ্দেশ্য হৈছে যিটো অসম চৰকাৰে এটা ডিপাৰ্টমেণ্ট খুলিছে ইণ্ডিজিনিয়াছ ট্ৰাইবেল ফেইথ এণ্ড কালচাৰ, আৰু তাৰ দায়িত্ব দিছে স্পীকাৰ আৰু ডেপুটি স্পীকাৰ গোটেই অসমৰ যিবিলাক অঞ্চলত ঐতিহ্যপূৰ্ণ ঠাই আছে হিষ্টৰিকেল ইম্পৰ্টেঞ্চ আৰু আমাৰ পূৰ্বপুৰুষত শিলত খোদিত হৈ থকা ৰজা মহাৰজাসকলৰ এই বস্তুবিলাক বা ফ্ৰীডম ফাইটাৰ বা ধৰ্মীয় কিছুমান অনুষ্ঠান এইবিলাক যিবিলাক চৰকাৰে কোনো গুৰুত্ব নিদিয়াৰ কাৰণে জয়ী হৈ গৈছিলে, এই ফেইথ ৰিলিজিয়াছ ফেইথ যিটো ট্ৰাইবেল মানুহৰ সেইখিনি প্ৰিজাৰ্ভ কৰাৰ কাৰণে এই ডিপাৰ্টমেণ্ট খুলিছে। আৰু আমি অসমত বিভিন্ন জেগাত টুৰ কৰিছোঁ, আজি ইয়াত আমাৰ জেগাটো ভৈৰৱ চূড়া বুলি কয় ইয়াতে আমি আহিছোঁ, আৰু ইয়াতে বহুত হিষ্ট্ৰিকেল ইম্পৰ্টেঞ্চ আছে। মহাপুৰুষ শংকৰদেৱেও ইয়াত আহি পেলাই কিছুদিন থাকি গৈছিল, আৰু বিষ্ণুৰাম ৰাভাদেৱো তেওঁ যেতিয়া সংগ্ৰামী জীৱনত ইয়াত বহুতবাৰ থাকি গৈছিল। এনে এখন হিষ্ট্ৰিকেল ইম্পৰ্টেণ্ট জেগা আমি নেগলেক্ট কৰি আহিছোঁ না, আমি এই যিবিলাক ঐতিহ্যমণ্ডিত যিবিলাক হিষ্ট্ৰিকেল ইম্পৰ্টেণ্ট চব প্ৰিজাৰ্ভ কৰিম, এটাও আমি আমাৰ হাতৰ পৰা যাব নিদিওঁ। অসমৰ ভূখণ্ডত যিবিলাক ঐতিহ্যমণ্ডিত জেগা আছে ঠাই আছে সকলো প্ৰিজাৰ্ভ কৰিম। ইলিগেল যোনেই কৰক, বাহিৰৰ পৰা অহাই হওক বা অসমৰ কোনোবা মানুহেই যদি দখল কৰিছে, এই বেদখল মুক্ত আমি কৰিম, আৰু সেইবিলাক অঞ্চল প্ৰিজাৰ্ভ কৰিম অসমৰ ভৱিষ্যত।